সমাগত পোহৰৰ উৎসৱ দীপাৱলী। পোহৰৰ উৎসৱ দীপাৱলী বুলি ক'লে মনলৈ আহে মাটি চাকিৰ কথা। মাটি চাকিক বাদ দি দীপান্বিতা যেন অসম্ভৱ। ইতিমধ্যে বজাৰত উভৈনদী হৈ পৰিছে ৰঙীন লাইট, আৰু এই ৰঙীন লাইটৰ মালাই স্নান পেলাব পৰা নাই মাটি চাকিৰ মাদক। ব্যস্ততা বাঢ়িছে কুমাৰ শিল্পীসকল, সাজু হৈ উঠিছে লাখ লাখ মাটি চাকি। আমিনগাঁৱৰ মৰিয়াপট্টিৰ কুমাৰ শিল্পীসকলৰ মাজতো দেখা গৈছে ভীষণ ব্যস্ত। কুমাৰ শিল্পীসকলৰ নিপুত হাতৰ বৰফত সাজু হৈ উঠিছে লাখ লাখ মাটি চাকি। খবৰ অনুসৰি ৰাজ্যৰ কেইবাখনো জিলালৈ সৰবৰাহ হ'ব আমিনগাঁৱৰ মৰিয়াপট্টিৰ মাটি চাকি। মাটি চাকি হ'ল দেৱালী বুলি ক'লে মাটি চাকিৰ সৌন্দৰ্যতাই বেলেগ, কিন্তু আজিকালি দেখা যায় ঘৰে ঘৰে বাহিৰৰ লাইট লগাই কোনো সৌন্দৰ্যতা নাহে। আপোনালোকলৈ অনুৰোধ যে এইটোৱে যে আপোনালোকে দেৱালীত মাটি চাকি লগাওক, লগাই ঘৰৰ পৰিৱেশটো চাওক কি সুন্দৰ হয়, আৰু লাইটৰ পৰিৱেশটো চাব একো নাই। সেইকাৰণে মই আমিনগাঁৱৰ পৰা মাটি চাকি নিবলৈ আহিছোঁ। আমিনগাঁৱত অসংখ্য মাটি চাকি বনাইছে, মাটি চাকিৰ সৌন্দৰ্যতা আছে, আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাওক তাৰ প্ৰমাণ সঁচা হয় নে নহয়। আধ্যাত্মিকতাও আছে আৰু মাটি চাকিৰ এটা জ্বলালে আধ্যাত্মিক এটা মনত এটা ভাল ভাবো আহে, কিন্তু লাইটৰ হৈছে কোনো সৌন্দৰ্যতা দেখাব পাৰে কিন্তু তাৰ কোনো এই আধ্যাত্মিকতা নাই। হয়, মই এই আমিনগাঁৱলৈ বজাৰত আহিছোঁ এতিয়া, আৰু যিহেতু দীপান্বিতা আহিলে আৰু এতিয়া হাজাৰ হাজাৰ আপোনাৰ মানে বিজুলী মানে চাকি জ্বলালেও যিটো আধ্যাত্মিক দিশ আহে বা আধ্যাত্মিক যিটো ভাৱ আহে সেইটো মাটি চাকিৰ ওপৰত বেলেগত নাহে। গতিকে ৰং বিৰং যিমানেই নহওক, গতিকে মাটি কলগছডাল লৈ মাটি চাকিটো দিব লাগে, আৰু এইটো আমাৰ অসমীয়া পৰম্পৰাও। কিমান ল'ব মাটি এইবাৰ, চাকি কিমান ল'ব? এই মই এনেই 200 লগাওঁ, এই প্ৰত্যেকবাৰ লগাওঁ। এইবাৰ ভাবিছোঁ অলপ মানে কমাই লগাব লাগিব, কাৰণ আপোনালোকে গম পাইছে মিঠাতেলৰ দাম বাঢ়িছে, গতিকে চাকি অলপ কমাই জ্বলাব লাগিব। লাইট জ্বলাবনে? লাইটটো থাকে, লাইট থাকে, কিন্তু এইবাৰ সেইটোৰো এবাৰ অসুবিধা হৈছে, স্মাৰ্ট মিটাৰে খাই দিছে নহয়, গতিকে হেৰি অলপ লাইটটো কমাই জ্বলাব লাগিব। আৰু প্ৰদূষণৰ কাৰণে আপোনালোকক মই এটা আহ্বান কৰোঁ, আপোনালোকে ফটকা ইমান নুফুটাব, কাৰণ দিল্লীৰ অৱস্থা দেখিছে। এইখিনিকে ক'লোঁ আৰু। উত্তৰ গুৱাহাটীৰ পৰা গোপাল ঠাকুৰীয়াৰ ৰিপৰ্ট, মাই নিউজ।